হেপাহৰ ৰঙালী বিহুটিত বড়ো জনগোষ্ঠীৰ লোকসকলো আনন্দত মতলীয়া হৈ পৰা দেখা গৈছে। ৰাজ্যৰ বিভিন্ন প্ৰান্তত উদুলি মুদুলি পৰিৱেশ, যিটো ৰঙালীৰ ৰঙত যেন সকলো ৰঙীন হৈ পৰিছে, এয়া ধমধমাৰ কিছু দৃশ্য আমি দৰ্শকক দেখুৱাইছোঁ। ধমধমাত শনিবাৰে অৰ্ধ সাপ্তাহিক বজাৰত এনেদৰে বড়ো ডেকা গাভৰু পুৰুষ মহিলাই ওলাই গৈ আহি বৈশাগু নৃত্য প্ৰদৰ্শন কৰি এইদৰে আত্মসহায়ক হৈ পৰিছে। বড়ো জনগোষ্ঠীৰ এই আকৰ্ষণীয় নৃত্য খন্তেকৰ বাবে ৰৈ সকলোৱে এবাৰ উপভোগ কৰিলে। বড়ো নৃত্যত প্ৰাণ পাই উঠিল, এয়া আমি দৰ্শকক দেখুৱাইছোঁ। আজি যিহেতু নাঙল বিহু, বড়ো জনগোষ্ঠীৰ লোকসকলৰ মাজত এইদৰে উৎসাহ পৰিলক্ষিত হৈছে। ধমধমাত বৈশাগু নৃত্যত আত্মহাৰা হৈ পৰিছে ডেকা গাভৰু সকলো।